আঠটা এনেকুৱা টুলছ যোনকেইটা মোৰ লাইফটো বহুত বেছি স্মুথ আৰু ইজি কৰি পেলাইছে, লগতে মোৰ বহুত বেছি টাইম ছেভ হয়, মোক এফিচিয়েণ্ট বনাই, বহুত বেছি প্ৰডাক্টিভিটি মোৰ বাঢ়ি গৈছে যিটো কাৰণে, আৰু লগতে ডাইৰেক্টলি যিটো ইম্পেক্ট কৰিছে মোক কামত, মোৰ বিজনেছত যোনটোৱে মোক হেল্প কৰিছে বেছিকৈ 2x পইচা ঘটিবলৈ। এতিয়া এই টুলছ কেইটা মোৰ ডে টু ডে লাইফৰ মতে, মোৰ কামৰ মতে বহুত বেছি মানে মিলি গৈছে মোৰ লগত, কিন্তু হ'ব পাৰে যে তোমাৰ ডে টু ডে লাইফৰ মতে বা তোমাৰ কামৰ মতে এইকেইটা মানে কামত নাহিবলৈ পাৰে, বাট আই এম চিয়'ৰ ডেট ইয়াৰ পৰা কিবা এটা নহয় এটা দুটা টুলছ হ'লেও মানে তোমাৰ ডে টু ডে লাইফত তুমি এড কৰিবলৈ পাৰা ফৰ চিয়'ৰ, যোনকেইটা তোমাক বহুত বেছি হেল্প কৰিব, আগলৈ বহুত বেছি প্ৰডাক্টিভ কৰি পেলাব, বহুত বেছি তোমাৰ টাইম বচাব, আৰু মষ্ট ইম্পৰ্টেণ্টলি তোমাক বেছিকৈ পইচা ঘটিবলৈ হেল্প কৰিব। ষ্টাৰ্টিং উইথ নম্বৰ 1, গুগল নোটছ। চ' গুগল নোটছ এটা এনেকুৱা টুল হয় যোনটো কথা মই লাষ্ট ইয়াৰ গম পাইছোঁ, ঠিক আছে। লাষ্ট ইয়াৰৰ পৰা মই মানে বহুত বেছি মানে ইউজ কৰি আছোঁ এইটো, আৰু মোৰ নিজৰ লাইফত মানে বহুত বেছি হেল্প পাইছোঁ মই এইটো কাৰণে। চ' তাত কি কৰোঁ মই বস্তুবিলাক, মোৰ যোনবিলাক মানে কালিৰ কাৰণে, এতিয়া যেনেকৈ এটা বাজিছে, ঠিক আছে। চ' কালি ৰাতিপুৱাৰ পৰা মোৰ যেতিয়া দিনটো ষ্টাৰ্ট হ'ব, সেই দিনটো ষ্টাৰ্টিঙৰ পৰা লৈ পেলাই মই শোৱালৈকে যিখিনি টাস্ক থাকে মোৰ, ঠিক আছে, ইম্পৰ্টেণ্ট টাস্কখিনি, লাগিলে মোৰ কামেই হওক বা মই কিবা মানে কিতাপ এখন পঢ়িবলৈ আছে বা মই জাৰ্নেলিং কৰিবলৈ আছে, যিকোনো টাস্ক হওক, মই কালি দিনটোত কি ক'ত কৰিম সেইখিনি মই মানে গুগল নোটছত লিখি লওঁ, ঠিক আছে। চ' ডেটটোৰ ওপৰত লিখি লওঁ মই ধুনীয়াকৈ, ডেটটো লিখি পেলাই মানে যিখিনি মানে টাস্ক আছে 1 by 1 মানে লিখি দিওঁ বস্তুটো, যে এইটো পিছত এইটো কৰিবলৈ আছে, এইটো পিছত এইটো কৰিবলৈ আছে। চ' এই বস্তুটোৱে মোক বহুত বেছি হেল্প কৰিছে যে মই ডেইলি লাইফত কি কৰিবলৈ লাগে, ঠিক আছে। যদি মই মানে ধৰা উঠি পেলাই যদি মোৰ মানে ব্ৰেইনত একো নাই যে মই কি ক'ত কৰিবলৈ লাগে, চ' মই যি টি কৰাত লাগি যাম, ঠিক আছে। মই যি টি কৰাত লাগি যাম, মই এইফালে গুচি যাম, সেইফালে গুচি যাম, মই কিবা কৰিবলৈ লাগে, ইম্পৰ্টেণ্ট বস্তু এটা যদি মোৰ আছে সেইটো মই গম নাপাই পেলাই, সেইটো মই প্ৰায়ৰিটি নিদি পেলাই কিবা মানে অলাগতিয়াল বস্তু কিছুমান কৰি থাকিম, ৰাইট। চ' নিজৰ ডে টু ডে লাইফটো প্লেন কৰাত মোক গুগল নোটছে বহুত বেছি হেল্প কৰিছে। চ' ফৰ চিয়'ৰ এই এপ্লিকেশ্যনটো চবৰ কাৰণে ৰিকমেণ্ড হয়। তুমি যদি চাই আছা ভিডিঅ'টো, তাত তোমাৰ কাৰণে এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। লাগিলে তুমি পঢ়া শুনা কৰি আছা, তুমি জব কৰি আছা, তুমি কিবা ফ্ৰিলেন্সিং কৰি আছা, এই গুগল নোটছত নিজৰ ডে টু ডে লাইফৰ যিবিলাক টাস্ক হয়, ইম্পৰ্টেণ্ট টাস্কখিনি ফৰ চিয়'ৰ পুট অন কৰি পেলাই নিজৰ দিনটো যাতে তুমি প্ৰডাক্টিভ বনাবলৈ পাৰা, ঠিক আছে। চ' লাইফটো প্ৰডাক্টিভ বনোৱাটো বেলেগ কথা, কিন্তু তোমাৰ যদি এদিন যদি তুমি প্ৰডাক্টিভ বনোৱা, সদায় যদি প্ৰডাক্টিভ বনোৱাত তুমি ধ্যান দিয়া, তেতিয়াহ'লে লাইফটো এনেই প্ৰডাক্টিভ হৈ যাব তোমাৰ, ঠিক আছে। চ' সদায় নিজৰ গুগল নোটছত শোৱাৰ আগতে তুমি টাস্কখিনি লিখি ল'বা, তাৰপিছত তোমাৰ দিনটো চাবা কেনেকুৱা প্ৰডাক্টিভ যায়। নম্বৰ 2, টু ডু লিষ্ট। চ' টু ডু লিষ্টটো চিমিলাৰে হয় গুগল নোটছৰ লগত ক'বলৈ গ'লে, কিন্তু মই টু ডু লিষ্টটো ইউজ কৰোঁ নিজৰ উইকলি বা নিজৰ মান্থলি বা নিজৰ ইয়েৰলি যিবিলাক মানে গ'লছ হয়, সেইবিলাক তাত মই পুট অন কৰি পেলাই থৈ দিওঁ, ঠিক আছে। চ' এইটো কথা মোৰ জানা মানে বেছি দিন হোৱা নাই, ঠিক আছে। চ' মই জানুৱাৰীত এইটো কথা গম পাইছিলোঁ, জানুৱাৰী নে মই লাষ্ট ইয়াৰ নৱেম্বৰ ডিচেম্বৰ মানত এইটো কথা গম পাইছিলোঁ। চ' মোৰ যোনজন অভিনৱ পৰিদা বুলি মোৰ যোনজন পাৰ্টনাৰ হয়, চ' তেওঁ মানে ইন্ট্ৰডিউচ কৰিছিলে মোক টু ডু লিষ্টৰ লগত। চ' তাত আমি কি কৰোঁ মানে নিজৰ বিজনেছৰ মানে যিবিলাক গ'লছ আছে, ঠিক আছে, বা উইকলি যিবিলাক টাস্ক থাকে, আমাৰ মান্থলি যিবিলাক টাস্ক থাকে, যেনেকৈ এতিয়া জুন মাহ চলি আছে, ৰাইট। চ' জুন মাহত আমাৰ কিছুমান টাৰ্গেট আছে, ঠিক আছে। চ' সেইবিলাক কি টাৰ্গেট হয় আৰু সেই টাৰ্গেটবিলাক আমি এণ্ডৰলৈকে মানে কেনেকৈ এচিভ কৰিব পাৰিম, মাহৰ এণ্ডলৈকে আমি কেনেকৈ এচিভ কৰিব পাৰিম। চ' তাত ডেইলি বস্তুখিনি লেখা আছে যে ডেইলি বেচিছত আমি কি ক'ত কৰিবলৈ লাগে, বা উইকলি বেচিছত আমি মানে কিবা এটা মানে টাৰ্গেট এচিভ কৰিব লাগিব, তেতিয়াহ'লে মান্থৰ এণ্ডত আমি সেই টাৰ্গেটটো মানে যোনটো মানে আল্টিমেট টাৰ্গেট হয়, আমাৰ গ'ল হয়, সেইটো মানে আমি তেতিয়াহে এচিভ কৰিব পাৰিম, ঠিক আছে। চ' টু ডু লিষ্ট মই ইয়াত দিম, এইটো কেনেকুৱা দেখে এপ্লিকেশ্যনটো। তুমি মানে বেছিভাগ এইটো ফেভৰেবল হয় লেপটপত, ঠিক আছে। লেপটপ যদি আছে বা ডেস্কটপ যদি তোমাৰ আছে, সেইটো তাত ফেভৰেবল হয়, বাট একো তেনেকুৱা কথা নাই, তুমি ফোনতো মানে ইউজ কৰিবলৈ পাৰা বস্তুটো। বাট সেইটোৱে বস্তু হয় যে তাত তুমি মানে বস্তুবিলাক কৰিবলৈ পাৰা। আৰু আমি ইণ্টাৰেষ্টিং বস্তু এটা কি কৰি আছোঁ এতিয়া, যে আমাৰ যিবিলাক ক্লাইণ্টছ আছে, ঠিক আছে, আমাৰ যিবিলাক ক্লাইণ্টছ আছে, চ' তেওঁলোকৰ কাৰণেও আমি টু ডু লিষ্ট এখন বনাই দিওঁ, ঠিক আছে। টু ডু লিষ্ট মানে ডেছবৰ্ড এটা আমি তাত প্ৰিপেয়াৰ কৰি দিওঁ, আৰু তাত তেওঁলোকৰ কাৰণে য'ত মানে কাম কৰি আছোঁ আমি ৰেগুলাৰ বেচিছত, চ' চব তাত মানে পুট অন কৰি যাওঁ, তেতিয়াহ'লে মানে চিষ্টেমেটিক ৱেত মানে বস্তুবিলাক হৈ থাকে, সিহঁতেও দেখা পাই থাকে যে সিহঁতৰ কাৰণে কি ক'ত কাম হৈ আছে, বেক এণ্ডত আমি কিমানখিনি এফৰ্টছ দি আছোঁ। চ' সেইবিলাক বস্তু মানে চব তাত থাকে, আৰু কিবা যদি মেটেৰিয়েলছৰ দৰকাৰ হয় ক্লাইণ্টছক, তেতিয়াহ'লে তাৰ পৰাই লৈ লয়, ঠিক আছে। চ' টু ডু লিষ্ট মাষ্ট, তুমি যদি নিজৰ উইকলি গ'লছবিলাক যদি এচিভ কৰিব বিচাৰিছা বা মান্থলি বা ইয়েৰলিবিলাক, তেতিয়াহ'লে তাত ফৰ চিয়'ৰ তুমি পুট অন কৰিব পাৰা, এটা মানে কমপ্লিট প্লেন বনাবলৈ পাৰা তুমি, ঠিক আছে। আমি যিটো কওঁ ব্লু প্ৰিণ্ট বুলি, যে বস্তু এটা তুমি কেনেকৈ এচিভ কৰিবা। চ' ষ্টেপ বাই ষ্টেপ তাত তুমি কি কৰিব লাগে, গোটেই প্ৰচেছটো মানে গোটেই প্লেনিংটো তুমি তাত কৰিবলৈ পাৰা। চ' ফৰ চিয়'ৰ এইটো ইউজ কৰি চাবা। নম্বৰ 3, জিমেইল। চ' জিমেইলটো মোৰ কাৰণে এটা বহুত বেছি ইম্পৰ্টেণ্ট টুল হয় ক'বলৈ গ'লে। চ' আমি যিবিলাক মানে ইমেইল চিমেইল বৰ্তমান চেণ্ড কৰি আছোঁ, সেইটো জিমেইলৰ থ্ৰুদি কৰি আছোঁ, বস্তুবিলাক আমি অট'মেট কৰি আছোঁ বহুতখিনিলৈকে, যাতে মানে নিজে আগলৈ গুচি যাব, ডোমেইন চমেইন কিনা, হোষ্টিং কিনা, চ' সেইবিলাক বস্তু চলি আছে। কিন্তু বৰ্তমানলৈকে আমি জিমেইলে ইউজ কৰি আছোঁ ক্লাইণ্টছক আউটৰিচ কৰিলে, যাতে ক্লাইণ্টছক আমি জনাবলৈ পাৰোঁ যে আমি মাৰ্কেটত এক্সিষ্ট কৰি আছোঁ, বা কিবা অফাৰ যদি থাকে সিহঁতক মানে মানুহক জনাবলৈ। চ' আমি জিমেইল বৰ্তমান ইউজ কৰি আছোঁ। চ' সেইটো মোৰ কামৰ কাৰণে মানে বহুত বেছি প্ৰডাক্টিভ হয়, এণ্ড তোমাৰ কাৰণেও এইটো প্ৰডাক্টিভ এটা টুল হ'বলৈ পাৰে যদি তুমি ফ্ৰিলেন্সিং কৰি আছা।
ঠিক আছে ফ্ৰিল্যান্সিং কৰি আছা বা তুমি যদি জব বিচাৰি আছা বা কিবা এটা বেলেগ অপৰচুনিটি বিচাৰি আছা সো জিমেইল এনেকুৱা এটা বস্তু হয় যোনবিলাক মানে ডাঙৰ ডাঙৰ লেভেলত আছে মানুহবিলাক ঠিক আছে যোনবিলাক মানে কিবা এটা সিৰিয়াছ কৰি আছে নিজৰ লাইফত সিহঁতে মানে তোমাৰ হেৰি ইনষ্টাগ্ৰাম ফেচবুক বেছি মানে তোমাৰ জিমেইলটো প্ৰিফাৰ কৰে ঠিক আছে জিমেইলত মানে সিহঁত মানে তেওঁলোক মানে বেছিকৈ এক্টিভ থাকে সো জিমেইলটো তেওঁলোকে প্ৰিফাৰ কৰে সো যেতিয়া তুমি মেইল এটা দি পেলাই থৈ দিবা ভালকৈ ছাবজেক্ট লাইন এটা থাকিব ভালকৈ বডি এটা মানে ভাল পেৰাগ্ৰাফ তুমি লিখি পেলাই থৈ দিবা এটেচমেণ্ট সেন্ড কৰিবা নিজৰ ঠিক আছে নিজৰ কাম সেন্ড কৰিবা তুমি সো সেইটো এটা ইমপ্ৰেছিভ বস্তু হয় যোনটো প্ৰফেচনেল ইউজৰ কাৰণে কৰা হয় ঠিক আছে সো গোটেই ছ'চিয়েল মিডিয়াত মই যদি চাবলৈ যাওঁ ইণ্টাৰনেটত খালি মই মানে দুটা বস্তু এফেক্টিভ পাওঁ প্ৰফেচনেল মানে লাইফৰ কাৰণে কেৰিয়াৰৰ কাৰণে ডেট ইজ ওৱান ইজ জিমেইল আৰু এটা আছে তোমাৰ লিংকডইন ঠিক আছে সো এই দুটা মানে প্ৰফেচনেল বস্তু হয় যিকেইটাত মানে ধৰা তুমি কাম চাম বা কিবা অপৰচুনিটি যদি বিচাৰি আছা সেইকেইটা সময়মতে তুমি পাবলৈ পাৰা ঠিক আছে সো জিমেইল মোৰ কাৰণে এটা বহুত প্ৰডাক্টিভ টুল হয় মই মানে বহুত সময়ৰ পৰা ইউজ কৰি আছোঁ আৰু ফৰশ্বাৰ আগলৈও ইউজ কৰি থাকিম আৰু মোক কণ্টেক্ট কৰিবলৈ হ'লেও মানে বেছিভাগে মানে জিমেইলে ইউজ কৰে ঠিক আছে সো মোৰ ডে টু ডে লাইফত মানে সেইটো মই ইউজ কৰোঁ নেক্সট টুল ইজ গুগল মিট সো এতিয়া যেনেকৈ মই ক'লোঁ যে জিমেইলৰ থ্ৰু দি আমি প্ৰপ'জেলছ পঠিয়াওঁ আমি অফাৰ্ছবিলাক পঠিয়াওঁ ৰাইট সো যিমান কাম আছে মানে আউটৰিচৰ মানে সেইবিলাক জিমেইলছৰ থ্ৰু দি হয় কোনোবাই যদি মোকো ৰিচ আউট কৰিবলৈ লাগে তেতিয়াহ'লে মোকো জিমেইল দিয়ে কৰে ঠিক আছে এতিয়া ফৰ এক্সাম্পল কোনোবাই মিটিং এখন বুক কৰিলে ঠিক আছে সো সেই মিটিংখন আমি মানে গৈ পেলাই গুগল মিটত কৰোঁ ঠিক আছে সো গুগল মিট এটা মানে বহুত ফ্ৰেণ্ডলি ইণ্টাৰফেচ এটা আছে তাত মানে গোটেইখিনি যিখিনি বস্তু দৰকাৰ হয় সেইখিনি মানে কৰি লয় আৰু মেইন কথাটো হয় যে এইটো ফ্ৰী হয় ঠিক আছে ফ্ৰী টু ইউজ হয় যিমান সময়ৰ কাৰণে কৰা মানে এইটো ফ্ৰী হয় একো মানে বাউণ্ডেজ নাই তেনেকৈ জুম আমি আগতে কৰিছিলোঁ কিন্তু জুমত মানে বহুত মানে লিমিট লগাই পেলালে ঠিক আছে 45 মিনিটছলৈ কৰিবলৈ পাৰে দুটাতছে বেছি মানুহে কৰিবলৈ নোৱাৰে ৰাইট সো সেইটো আমি ইউজ কৰিছিলোঁ বাট এটা মানে গুগল মিট কৰাৰ কাৰণে এটা কষ্ট কাটিঙো হৈ আছে আমাৰ যে ইয়াতে মিটিং হৈ আছে যিটো কাম ইয়াত ফ্ৰীতে আমাৰ হৈ আছে তেতিয়াহ'লে সেইটো কামৰ কাৰণে আমি পইচা কিয় দিবলৈ লাগে ঠিক আছে পইচা থাকিলেও পইচা দিম নো কিয় ৰাইট সো সেই পইচাটো আমি বেলেগ কামত লগাই দিওঁ ৰাইট সো সেই গুগল মিটৰ কাৰণে মানে বহুতখিনি কাম মানে আমাৰ ভাল হৈ আছে আমি মানে স্কাইপো ইউজ কৰিছিলোঁ বাহিৰৰ ইণ্টাৰনেশ্যনেল ক্লাইণ্টছবিলাকৰ লগত কথা পাতিবলৈ বা জুম ইউজ কৰিছিলোঁ ৰাইট মানে বিভিন্ন টাইপৰ মানে বস্তুবিলাক ইউজ কৰিছিলোঁ হোৱাটছএপ ভিডিঅ' কলো কৰোঁ আগতে ৰাইট কিন্তু লাষ্টত আহি পেলাই মানে আমি গুগল মিটতে মানে এতিয়াও অটকি আছোঁ আৰু আগলৈও ফিউচাৰত যদি ভালকৈ থাকে চব সো গুগল মিটৰ লগতে আমি মানে কেৰি অন কৰিম আৰু বস্তুবিলাক তো মোৰ কাৰণেতো বহুত বেছি মানে গুগল মিটটো হেল্পফুল হৈছে আমাৰ মিটিং চিটিং কৰাৰ কাৰণে আৰু আমাৰ কাৰণে এটা প্ৰফিটেবল বস্তু হয় এইটো কৰিবলৈ কাৰণ কি মিটিং যেতিয়া আমি কৰোঁ অভিয়াছলি মিটিংখনৰ পৰা চেলটো ক্ল'জ হয় ৰাইট ডিলটো ক্ল'জ হ'লে আমি তাত পইচা আহে ৰাইট চ' মই সেইটো বস্তুৱে কৈ আছিলোঁ যে এইবিলাক এপ্লিকেশ্যন এইবিলাক টুল আমাৰ কাৰণে এনেকুৱা বস্তু হয় যোনবিলাকে মোক হেল্প কৰি আছে বেছিকৈ পইচা ঘটিবলৈ ত' তুমি যদি ফ্ৰিলেন্সিং কৰি আছা স্কিল শিকিলা এতিয়া ক্লাইণ্টছক আউটৰিচ কৰি আছা 1-to-1 কল কৰিবলৈ বা গ্ৰুপ কল কৰিবলৈ ফৰ্চ মানে গুগল মিটৰ ইউজ কৰিবা কাৰণ কি ফ্ৰী হয় আৰু বহুত বেছি ইউজাৰ ফ্ৰেণ্ডলি হয় নেক্সট টুলটো হৈছে গুগল কেলেণ্ডাৰ চ' এতিয়া গুগল কেলেণ্ডাৰ মানে কেলেণ্ডাৰ এনেকুৱা এটা বস্তু যোনে আমি চবেই নাচাওঁ ৰাইট প্ৰায় ভাগত কিন্তু মই যেতিয়াৰ পৰা মানে কাম চাম ভালকৈ কৰিবলৈ লৈছোঁ প্ৰফেচনেলি মানে কৰিবলৈ লৈছোঁ তেতিয়াৰ পৰা কেলেণ্ডাৰ এটা মানে ইম্পৰ্টেণ্ট বস্তু হৈ পৰিছে মোৰ কাৰণে কাৰণ কি আমাৰ মানে ক্লাইণ্টছৰ লগত বাৰু মিটিংটো সেইটো বেলেগ কথা সেইটো বাৰু আছে কিন্তু টিমৰ লগত যিটো মিটিং হয় বা মোৰ যেনেকৈ পাৰ্টনাৰজনৰ লগত মিটিং হয় চ' সেইবিলাক আমি স্কেডিউল কৰিব লাগে যেনেকৈ এতিয়া গোটেই সপ্তাহটোত আমাৰ 3-4খনমান মিটিং আছে ঠিক আছে ৰাতিপুৱা মানে 12টা বজাৰ পৰা 1টা বজালৈকে বা যিমান সময়খিনিকে চলক ৰাইট চ' টাইমটো ডেটটো আৰু মানে যিবিলাক বস্তু আছে কিহৰ ওপৰত আমি কথা পাতিম চ' গোটেইখিনি বস্তু মানে গুগল কেলেণ্ডাৰৰ সেই স্পেচিফিক পাৰ্টটোত মানে লেখা হৈ থাকে ঠিক আছে চ' মিটিঙৰ মানে আধা ঘণ্টা আগতে আমালৈ নটিফিকেশ্যন আহি যায় যে মিটিং আছে বুলি এইটো টপিকৰ ওপৰত আমি কথা পাতিবলৈ আছে চ' একাউণ্টেবল হয় যে মিটিঙত যোৱাৰ পিছত মানে আমি উল্টা পুল্টা কথা পাতি নাথাকোঁ ঠিক আছে উল্টা পুল্টা কথা পাতি নাথাকোঁ ডাইৰেক্ট মানে টু দ্য পইণ্ট আমি কথাখিনি পাতোঁ কামৰ সময়ত যিখিনি মানে কাম কৰিবলৈ লাগে সেইখিনি কাম মানে সময়মতে আমাৰ হৈ যায় যাতে আমি নিজৰ উইকলি গ'লছ বা মান্থলি ইয়েৰলি গ'লছবিলাক যিবিলাক আছে সেইবিলাক যাতে এচিভ কৰিবলৈ পাৰোঁ ঠিক আছে চ' টাইম টু টাইম মানে মিটিংবিলাক বহুত বেছি ইম্পৰ্টেণ্ট হয় নিজৰ টিমৰ লগত নিজৰ পাৰ্টনাৰ্ছৰ লগত সেইটো কাৰণে গুগল কেলেণ্ডাৰে মোক বহুত বেছি হেল্প কৰিছে নেক্সট টুল ওৱান অফ দ্য মষ্ট ফেভৰেট ওৱান আৰু যোনটোৱে মোক বহুত বস্তু শিকায় ডেট ইজ ইউটিউব চ' ইউটিউব এনেকুৱা এটা বস্তু হয় যোনটোৰ পৰা মই চব শিকোঁ ঠিক আছে মোৰ যিমানেই ডাউট কনফিউজন নহওক কিয় যি টপিকৰ ওপৰতে ডাউট কনফিউজন নহওক কিয় মই চিধা মানে ইউটিউবত যাওঁ সেইটো চাৰ্চ কৰোঁ আৰু তাত ফৰ্চৰ মানে ভিডিঅ' আহি যায় ঠিক আছে চ' এই ভিডিঅ'টো তুমি এতিয়া ইউটিউবত চাই আছা কিন্তু তোমাক মই কৈ দিওঁ যে তুমি যদি কিবাটো তোমাৰ যদি ডাউট আছে ঠিক আছে তুমি যদি একো এটা মানে বুজি পোৱা নাই বস্তু এটা শিকিবলৈ বিচাৰিছা নতুন স্কিল এটা শিকিবলৈ বিচাৰিছা তুমি বা নতুন কোৰ্চ এটা তুমি কৰিম বুলি ভাবিছা ৰাইট কিবা এটা টপিকৰ ওপৰত তুমি শিকিবলৈ বিচাৰিছা যি বিচাৰা চব ইউটিউবত এভেইলেবল আছে আৰু বহুত ভাল মানুহে শিকাই পেলাই থৈ দিছে ঠিক আছে বহুত ভাল মানুহে বহুত ভাল বস্তু শিকাবলৈ থৈ দিছে চ' যিকোনো মানে মোৰ যেতিয়া মানে লাৰ্ণিং বস্তুটো আছে মই সেইটো বেছিভাগ ইউটিউবতে কৰোঁ মই বেছিভাগ পেইড বস্তুতছে মানে পেইড বস্তু অভিয়াছলি আছে সেইবিলাকৰ ভেলু এটা বেলেগ টাইপৰে হৈ যায় কিন্তু যিবিলাক মানে ধৰা মই অন দ্য স্পট মোক শিকিবলৈ আছে যোনটো কাৰণে মানে ধৰা মই তেনেকুৱা মানুহ বিচাৰি নাপাওঁ যোনে মোক শিকাবলৈ আছে তেতিয়াহ'লে মই চিধা ইউটিউবত গৈ পেলাই সেই বস্তুটো শিকি লওঁ
ঠিক আছে সো এতিয়া আমি বস্তু এটা মানে প্লেন কৰি আছো নিজৰ প্ৰডাক্ট লঞ্চ কৰা নিজৰ সাৰ্ভিস মানে বস্তু এটা লঞ্চ কৰা ঠিক আছে সো সেই বস্তুটোৰ কাৰণে আমাৰ ইমান বেছি ইনফৰমেশ্যন নাই কিন্তু যিখিনি ইনফৰমেশ্যন আমি পাই আছো সব আমি ইউটিউবৰ পৰা পাই আছো ইয়াৰ পিছত মই ভিডিঅ'টো বনোৱাৰ পিছত মানে চিধা ইউটিউবত যাম আৰু বস্তুৰ বিষয়ে মানে শিকিম ঠিক আছে সো শিকাটো মানে মেইন হয় মই ডেইলি ভিডিঅ' মানে চাম ইউটিউবত মানে কিবা এটা মই নতুন বস্তু শিকিম সো বহুত বেছি এটা হেল্পফুল টুল হয় হেল্পফুল টুলৰ মতে নিজৰ বেনিফিটৰ কাৰণে যদি ইউজ কৰিবলৈ পাৰা বহুত বেছি বেনিফিচিয়েল হয় অবভিয়াছলি বেয়া কাম যদি কৰিবলৈ বিচাৰা তেতিয়াহ'লে সেইটো এটা বেলেগ বস্তু হৈ যায় কিন্তু যদি ভালৰ ফালৰ পৰা তুমি চাবলৈ যোৱা তেতিয়াহ'লে এইটো বহুত এটা মানে প্ৰডাক্টিভ টুল হয় নেক্সট ইজ IND মানি এণ্ড গ্ৰ' সো এই দুটা টুল মই এটা জেগাতে ৰাখিছোঁ কাৰণ কি দুইটাৰে যিটো পাৰ্পাছ হয় ইট ইজ ইনভেষ্টিং ঠিক আছে এটা পাৰ্পাছে হয় সো এই দুটা এপ্লিকেশ্যন মই ইউজ কৰোঁ নিজৰ মানে যিবিলাক ইনভেষ্টমেণ্টছ হয় সেইবিলাক কৰিবলৈ তো এই দুটা বস্তু মোৰ কাৰণে বহুত বেছি হেল্পফুল হয় কাৰণ কি SIP মই কৰিবলৈ থৈ দিছোঁ চিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লান মই কৰিবলৈ থৈ দিছোঁ মাহে মানে মোৰ এমাউণ্ট এটা বেংকৰ একাউণ্টৰ পৰা ডিডাক্ট হৈ যায় নিজে ঠিক আছে সো এই দুটা এপ্লিকেশ্যনে মোক বহুত বেছি হেল্প কৰে মোৰ যিটো পইচা হয় সেইটো মানে কামত লগায় ঠিক আছে যোনটো মানে মই লং টাৰ্মৰ কাৰণে ইনভেষ্ট কৰি পেলাই ধৰিছোঁ ইয়াৰ আজিৰ পৰা ক'বলৈ গ'লে 15 বছৰ 20 বছৰ 30 বছৰ পিছত মানে সেই এমাউণ্টটো মানে বহুত বেছি মানে থাকিবগৈ গৈ পেলাই ঠিক আছে যিটো মানে বস্তু আমি আশা কৰোঁ ৰাইট চ' ইনভেষ্টমেণ্টছবিলাক যাতে গ্ৰ' হওক চ' সেইটো বস্তুৰ কাৰণে মই ট্ৰেক কৰিবলৈ মানে এপ্লিকেশ্যনকেইটাই মোক বহুত বেছি হেল্প কৰে আৰু এইকেইটা থ্ৰুতে মই কৰোঁ চ' ফৰ চিয়'ৰ মই এইকেইটাই তোমাৰ ৰিকমেণ্ড কৰিম যে তুমি যেতিয়া পইচা পাতি ঘটি ল'বা ইনভেষ্টিং কৰিবলৈ ল'বা যোনটো বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' এইকেইটা এপ্লিকেশ্যন তুমি মানে ফৰ চিয়'ৰ ইউজ কৰিবলৈ লাগে নিজৰ লাইফত এণ্ড ফাইনেলি নম্বৰ 8 হুইচ ইজ ইনশ্বৰ্ট এতিয়া এইটো বহুতৰ কাৰণে মানে অপচনেল হ'বলৈ পাৰে ঠিক আছে ইনশ্বৰ্টটো মানে এটা ভিডিঅ' এডিটিং টুল হয় যোনটো মই ইউজ কৰোঁ এতিয়া যেনেকৈ ফৰ এক্সাম্পল মই এই ভিডিঅ'টো ভালকৈ এডিট কৰিম বুলি ভাবিছোঁ ঠিক আছে চ' ভালকৈ যদি এডিট হোৱা সিমানখিনি সময় থাকিবই তেতিয়াহ'লে ফৰ চিয়'ৰ ভালকৈ এডিট হ'ব নহ'লে মই ইয়াত কি কৰিম যোনটো মোবাইলত এইটো ৰেকৰ্ড হৈ আছে সেইটো মোবাইলতে মই বহিম ইনশ্বৰ্টটো খুলি ল'ম তাতে মই মানে নিজৰ মতে যিখিনি পাৰোঁ মই এডিটিং স্কিল মোৰ যিমানখিনি আছে সেইটো মতে মই এডিট কৰি দিম ঠিক আছে চ' ইনশ্বৰ্ট মোৰ কাৰণে বহুত বেছি হেল্পফুল হয় কাৰণ কি মই যদি কেতিয়াবা ভিডিঅ' আপলোড কৰিবলৈ পাহৰি থাকিলোঁ ঠিক আছে চ' অন দ্য স্পট মোৰ ভিডিঅ' ষ্টকবোৰ মানে থাকেই থাকে ঠিক আছে চ' লগালগ মই ভিডিঅ' এটা ওলালোঁ ইনশ্বৰ্টলৈ নিলোঁ সেইটো এডিট কৰি দিলোঁ আৰু লগালগ মই সেইটো আপলোড কৰি দিলোঁ ইনষ্টাগ্ৰাম হওক ফেচবুক হওক ইউটিউব শ্বৰ্টছ হওক বা যি য'ত নহওক কিয় চ' চব মানে মই তাত আপলোড কৰি দিবলৈ পাৰোঁ ফোনৰ থ্ৰুদি মানে মোৰ এডিটিং হৈ যায় কমপ্লিটলি আৰু সেইটো থ্ৰুদি মানে মই ইজিলি মানে আপলোডো কৰি দিবলৈ পাৰোঁ সময়ত চ' এইটো অপচনেল কমপ্লিটলি তুমি যদি কণ্টেণ্ট ক্ৰিয়েশ্যনত আছা তুমি যদি ভিডিঅ' বনোৱা তেতিয়াহ'লে ফৰ চিয়'ৰ মানে ইনশ্বৰ্টটো তুমি ইউজ কৰিব পাৰা নিজৰ ডে টু ডে লাইফত এতিয়া এপাৰ্ট ফ্ৰম দিছ টুলছ মই নিজৰ মানে বহুতগাল ডায়েৰিজ মেইনটেইন কৰোঁ ঠিক আছে মই মানে বেলেগ কামৰ কাৰণে মোৰ বেলেগ ডায়েৰিজ আছে যেনেকৈ মোৰ ধৰা কিবা এটা ভিডিঅ' এটা চালোঁ সেই ভিডিঅ'টোৰ পৰা মই কি এটা চামাৰী মানে পালোঁ মই মানে কি শিকিবলৈ পালোঁ মূলখিনি চ' সেইখিনি মই লগালগ মানে এজ এ চামাৰী মানে এখন ডায়েৰীত লিখি পেলাওঁ ঠিক আছে চ' সেইটো কাৰণে বেলেগ এখন ডায়েৰী মোৰ ৰাতি জাৰ্নেলিং কৰোঁ মই গোটেই দিনটো মোৰ কেনেকুৱা গ'ল কি ক'ত গ'ল মিক্স ফিলিংছবিলাক কেনেকুৱা থাকিলে ৰাইট চ' যি য'ত বস্তু আছে মানে চব মই জাৰ্নেলিং কৰি পেলাই কওঁ চ' সেইখন এখন হৈ গ'ল বাকী আৰু নিজৰ কামৰ কাৰণে এখন বেলেগ মোৰ নোটছবিলাক মোৰ ৰিভাইজ কৰিবলৈ আছে সেইবিলাকৰ কাৰণে বেলেগ ডায়েৰী ৰাইট চ' বহুতকেইখন ডায়েৰী মই মেইনটেইন কৰোঁ চ' নিজৰ টুলছবিলাকতো ফৰ চিয়'ৰ মেইনটেইন কৰিবা কিন্তু তাৰ বদলিও মানে লিখিবলৈ ষ্টাৰ্ট কৰা ঠিক আছে বস্তুবিলাক মানে যেতিয়া তুমি লিখিবা তোমাৰ ওচৰত এটা মানে নিজৰ ডেটা এটা থাকিব যে তুমি কোনটো সময়ত মানে কি কৰিছিলা ঠিক আছে এই বস্তুটো কেনেকুৱা তোমাৰ লাইফত যিকোনো মানে সময়তে কি মানে পৰিস্থিতি আহি যায় ঠিক নাই চ' সেই পৰিস্থিতিটো টেকেল কৰিবলৈ তোমাৰ সেই ডায়েৰীকেইখনেই হেল্প কৰিব ঠিক আছে তুমি যে ডায়েৰীত সেই বস্তুটো চাবা যে তুমি অলৰেডি তেনেকুৱা কাম এটা কৰি পেলাই থৈ দিছা সেই বস্তুটোৰ চলিউশ্যনটো অলৰেডি লেখা থাকিব তাত ঠিক আছে চ' সেই সময়ত তোমাৰ সেই ডায়েৰীকেইখন কাম দিব ৰাইট চ' টুলছটো মেইনটেইন কৰিবা লগত কিন্তু মই এইটোৱে ক'ম যে লেখা ষ্টাৰ্ট কৰা ঠিক আছে যিমান তুমি লিখিবা সিমান বেছি তোমাৰ কাৰণে আৰু তোমাৰ লাইফটোৰ কাৰণে ভাল হ'ব চ' এইটো আছিল সৰু এটা ভিডিঅ' আই হোপ ডেট তুমি বহুতখিনি ভেলু পালা চাগে আৰু নিজৰ লাইফত ইমপ্লিমেণ্ট কৰি পেলাই নিজৰ লাইফটো বহুতখিনি ইম্প্ৰুভ কৰিবা চাগে চ' চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছা ফৰ চিয়'ৰ ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে মানে মানুহে গম পাওক যে কেনেকৈ কি ক'ত তেওঁলোকে কৰি পেলাই নিজৰ লাইফটো ইম্প্ৰুভ কৰিব পাৰে ৰাইট অলছ' তুমি যদি এতিয়া লাইফৰ এনেকুৱা চিটুৱেশ্যনত আছা য'ত তোমাৰ ওচৰত ইমানখিনি অপৰচুনিটিছ নাই ইমানখিনি মানে ধৰা ৰিচোৰ্চেছ নাই তুমি তাৰ পৰা ওলাব বিচাৰি আছা বা তুমি যদি এনেকুৱা হয় যোনে মানে ভাবি পেলাইও নিজৰ লাইফত মানে একো এটা কৰিবলৈ পৰা নাই তুমি ধৰা নিজৰ লাইফটো মানে নিজে বৰবাদ কৰি আছা ঠিক আছে তুমি গম পাই আছা যে বেয়া হৈ আছে কিন্তু তুমি মানি লোৱা নাই সেইটো ভিতৰৰ পৰা যে মই বেয়া কৰি আছোঁ বুলি চ' তোমাৰ কাৰণে মই এটা ভিডিঅ' বনাই পেলাই থৈ দিছোঁ চ' এইটো ভিডিঅ'টো তুমি পটাপট যোৱা এইটো চোৱা আৰু বস্তুবিলাক ইমপ্লিমেণ্ট কৰা নিজৰ লাইফত ঠিক আছে চ' ফৰ চিয়'ৰ মই গেৰেণ্টি দি পেলাই গৈছোঁ এই ভিডিঅ'টো চোৱাৰ পিছত মানে তোমাৰ মাইণ্ডছেটটো বহুতখিনি মানে সলনি হ'ব আৰু লাইফত কিবা এটা তুমি ইম্প্ৰুভমেণ্ট আনিবা চ' পটাপট যোৱা ভিডিঅ'টো চোৱা এণ্ড আই উইল চি ইন দ্য নেক্সট ভিডিঅ' বাই টেক কেয়াৰ